নমস্কার এই মুহূর্তত রাজ্যবাসীর বাবে উলাই আহিছে কেইবাটাও গুরুত্বপূর্ণ খবর এই মুহূর্তৰ প্ৰথমটো গুরুত্বপূর্ণ খবৰটো হৈছে কাইলৈ অসমৰ লাখ লাখ মুছলমানে পিন্ধিব কলা বেজ কাইলৈ দিনটো সংখ্যালঘু মুছলমানৰ বাবে হ'ব কলা দিবস নেলিকাণ্ডৰ বলি হোৱা মুছলমানক স্মৰণ কৰি কাইলৈ কলা দিন হিচাপে পালন কৰা হ'ব 1983 চনৰ 18 ফেব্ৰুৱাৰী তিথিত সংঘটিত হৈছিল নেলিকাণ্ড হত্যাৰ বলি হৈছিল হাজাৰ হাজাৰ মুছলমান আজিও বহু মুছলমান পৰিয়ালে ন্যায় নাপালি বুলি মন্তব্য আমছৰ সভাপতি ৰেছাউল কৰিমৰ আয়োগ গঠন কৰা হ'ল যদিও হত্যাৰ বলি হোৱা মুছলমান পৰিয়ালে ন্যায় নোপোৱাৰ অভিযোগ কাইলৈ জিলাই জিলাই আমছুৱে পৰিধান কৰিব কলা বেজ কাইলৈ সংখ্যালঘু মুছলমানে কলা বেজ পৰিধান কৰিব বুলি মন্তব্য কৰিছে ৰেছাউল কৰিম চৰকাৰে কাইলৈ অসমৰ লাখ লাখ মুছলমানে পিন্ধিব কলা বেজ এই মুহূৰ্তৰ দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰটো হৈছে 1 মাৰ্চৰ পৰা ৰাজপথলৈ উলিয়াই আনিব নোৱাৰিব বাহন যান বাহনৰ লাখ লাখ গৰাকী চালকলৈ ডাঙৰ খবৰ পৰিবহণ বিভাগে বান্ধি দিছে কিছুমান বিশেষ সময় আৰু তাৰ লগতে নিয়ম 29 ফেব্ৰুৱাৰীৰ ভিতৰত কৰক আপোনালোকে এই বিশেষ কাম 1 মাৰ্চৰ পৰা ৰাজপথত চলিব অভিযান চাৰহাৰ তিনি ৰাজপথত দেখা মাত্ৰকে জব্দ হ'ব পাৰে আপোনাৰ বাহন জব্দ কৰা বাহন উভতাই নাপাব গৰাকীয়ে পোনে পোনে স্ক্ৰেপ কৰা হ'ব জব্দ কৰা বাহনসমূহ শীঘ্ৰেই কৰক আপোনাৰ বাহনৰ যাৱতীয় কাম কাজ আপোনাৰ বাহনৰ যদি ইঞ্চুৰেঞ্চ নাই আজিয়েই কৰক প্ৰদূষণৰ প্ৰমাণ পত্ৰও আজিয়েই উলিয়াই লওক ব্যক্তিগত তথা ব্যৱসায়ীসকলৰ বাহনৰ গৰাকীয়ে মানিব লাগিব এই বিশেষ নিয়ম নিয়ম উলংঘা কৰা গৰাকীৰ বিৰুদ্ধে লোৱা হ'ব ব্যৱস্থা বাহনৰ ফিটনেছ ইঞ্চুৰেঞ্চ প্ৰদূষণ পাৰ্মিট সকলো আপডেট কৰিব লাগিব উদ্যোগ প্ৰতিষ্ঠানতো অতৰ্কিত অভিযান চলাই আদায় কৰা হৈছে কৰ 1 মাৰ্চৰ পৰা ৰাজপথলৈ উলিয়াই আনিব নোৱাৰিব আপুনি ব্যৱহাৰ কৰি থকা বাহনখন এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে কৃষক আন্দোলনৰ ফলত ক্ষতিৰ সন্মুখীন হৈছে দেশ প্ৰতিদিনে 500 কোটি টকা লোকচানৰ সন্মুখীন উত্তৰ ভাৰতৰ ৰাজ্যসমূহ সন্মুখীন হৈছে বৃহৎ লোকচানৰ হাজাৰ হাজাৰ কৃষকৰ প্ৰতিবাদৰ ফলত কোটি কোটি টকাৰ লোকচান হৈছে এই তথ্য দিছে PHD চেম্বাৰ অৱ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰিয়ে যদিহে কৃষকৰ আন্দোলন দীঘলীয়া হয় তেন্তে বৃহৎ লোকচানৰ সন্মুখীন হ'ব দেশ বিশেষকৈ উত্তৰ ভাৰতৰ ৰাজ্যসমূহ সন্মুখীন হ'ব বৃহৎ লোকচানৰ কৃষক আন্দোলনে প্ৰভাৱ পেলাব নিবনুৱাসকলৰ ওপৰতো কৃষকৰ উৎপাদনৰ ক্ষেত্ৰতো পৰিব পাৰে প্ৰভাৱ যদিহে উৎপাদন হ্ৰাস পায় তেন্তে ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব দেশৰ লগতে উত্তৰ ভাৰত কৃষক আন্দোলনৰ ফলত ক্ষতিৰ সন্মুখীন হৈছে এইবাৰ দেশ এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে মেট্ৰিক পৰীক্ষাটিক প্ৰসাৰৰ ঘটনাক লৈ ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে পৰীক্ষাৰ শেষত ঘৰমুখী শিক্ষাৰ্থীক নিৰ্মমভাৱে প্ৰসাৰ কৰাক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে CRPF আৰক্ষীৰ প্ৰসাৰত গুৰুত্বৰ বাবে পৰীক্ষাৰ্থী আহত হোৱাৰ অভিযোগ মূৰত গুৰুত্বৰভাৱে আঘাতপ্ৰাপ্ত শিক্ষাৰ্থীক হাস্পাতালত ভৰ্তি কৰোৱা হৈছে কি কাৰণত শিক্ষাৰ্থীক প্ৰসাৰ কৰা হ'ল উত্তৰ লাগে এইবাৰ জনতাক সমগ্ৰ ঘটনাৰ উচিত তদন্ত বিচাৰি দল সংগঠনৰ উত্তাল প্ৰতিবাদ বিলাসীপাৰাৰ নয়াঘাট আৰক্ষীৰ বিৰুদ্ধে প্ৰসাৰ কৰাৰ অভিযোগ বিলাসীপাৰাৰ বৰকান্দা পিপলছ উচ্চতৰ মাধ্যমিক আদৰ্শ বিদ্যালয়ত পৰীক্ষা কেন্দ্ৰত সংঘটিত হৈছে এই ঘটনা এই মুহূৰ্তৰ আন এক বিশেষকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে কংগ্ৰেছৰ বেংক একাউণ্ট বন্ধ কৰি দিলে আয়কৰ বিভাগে 210 কোটি টকা জৰিমনা দিব লাগিব কংগ্ৰেছে যুৱ কংগ্ৰেছ আৰু কংগ্ৰেছ দলৰ বহু একাউণ্ট ফ্ৰিজ কৰা হৈছে এই বিস্ফোৰক মন্তব্য কংগ্ৰেছ দলৰ কোষাধ্যক্ষ অজয় মাকনৰ বহু শীৰ্ষ যুৱ কংগ্ৰেছৰ একাউণ্ট বন্ধ কৰি দিলে এইবাৰ আয়কৰ বিভাগে কংগ্ৰেছ দলৰ কৰ্মচাৰীক দৰমহা দিব পৰা নাই বুলি মন্তব্য বিজুলী বিল পৰ্যন্ত দিব পৰা নাই কংগ্ৰেছ দলে 210 কোটি টকা আদায় দিবলৈ নিৰ্দেশ দিছে আয়কৰ বিভাগে 5টা পুৰণা গোচৰ সন্দৰ্ভত কংগ্ৰেছৰ ওপৰত একচন আৰম্ভ কৰিলে আয়কৰ বিভাগে কংগ্ৰেছৰ বেংক একাউণ্ট ইতিমধ্যে বন্ধ কৰি দিছে আয়কৰ বিভাগে এই মুহূৰ্তৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰটো হৈছে বাবৰি মছজিদৰ শাখাদত পাহৰি নাযাওঁ ঘটনাত মন্তব্য আকবৰুদ্দিন ৱেছিৰ
মৃত্যু পর্যন্ত পাহৰি নাযাও বাবৰি মসজিদৰ কথা। বাবৰি মসজিদ ভাঙি পেলোৱা কাৰ্যত কোন আছিল সেয়াও জানো। কায়ামত পৰ্যন্ত বাবৰি মসজিদ থাকিব, যি স্থানত বাবৰি মসজিদ আছিল সেই স্থানতে থাকিব। কোনে বাবৰি মসজিদ ভাঙিছিল সেয়াও মনত আছে। বাবৰি মসজিদক লৈ এনেদৰে মন্তব্য কৰিছে আকবৰউদ্দিন বেছিয়ে।